নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰাঞ্জল। বিজেপিয়ে অসমত শাসনভাৰ গ্ৰহণ কৰাৰে পৰা ক্ৰমাৎ বৃদ্ধি পাইছে সাম্প্ৰদায়িক কৰ্মকাণ্ড। এই মন্তব্য কৰিছে সম্প্ৰতি ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাই। অজিত কুমাৰ ভূঞাই লগতে কৈছে যে হিন্দু মুছলমানৰ সংঘাত কৰোৱাটো হৈছে বিজেপিৰ অন্যতম এক এজেণ্ডা। জনাই আছো সবিশেষ খবৰ। মিয়া মিউজিয়ামক লৈ ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাৰ প্ৰতিক্ৰিয়া। বিজেপিয়ে অসমত শাসন লোৱাৰ পিছৰে পৰা সাম্প্ৰদায়িক ঘটনা বৃদ্ধি পাইছে। অজিত কুমাৰ ভূঞাই মন্তব্য কৰিছে এনেদৰে আৰু কৈছে যে নিজৰ নিজৰ ৰাজনৈতিক উদ্দেশ্যত ব্যৱহাৰ কৰা হৈছে সকলো কথা। হিন্দু মুছলমানৰ লগত সংঘৰ্ষ লগোৱা বিজেপিৰ এজেণ্ডা। আৰু মিয়া মিউজিয়ামৰ একাংশ উদ্যোক্তা বিজেপিৰেই এজেণ্ট। 24ৰ নিৰ্বাচনৰ আগলৈকে অসমত ঘটি থাকিব এনে ঘটনা। যিহেতু ৰাজ্যত অব্যাহত আছে মিয়া মিউজিয়ামক লৈ চৰ্চা, আৰু মিয়া মিউজিয়ামক লৈ চৰ্চা অব্যাহত থকাৰ মাজতেই আজি সংবাদ মাধ্যমৰ আগত সাংসদ অজিত কুমাৰ ভূঞাই কয় যে ৰাজনৈতিক নিজৰ উদ্দেশ্য পূৰণৰ বাবে এনেধৰণৰ প্ৰসংগ বা এনেধৰণৰ বিষয়সমূহ উত্থাপিত কৰা হৈ আহিছে, আৰু 2024ৰ নিৰ্বাচনৰ আগলৈকে অসমত এনেধৰণৰ ঘটনা চলি থাকিব, কিয়নো হিন্দু মুছলমানৰ মাজত সংঘাত সৃষ্টি কৰা বা সংঘাত লগোৱাই হৈছে বিজেপিৰ এজেণ্ডা। আৰু যিহেতু ৰাজ্যত সম্প্ৰতি বিজেপিৰ চৰকাৰ, আৰু সাংসদ অজিত কুমাৰ ভূঞাই কৈছে যে বিজেপিয়ে চৰকাৰ গঠন কৰাৰ পাছতেই বা শাসনভাৰ গ্ৰহণৰ পাছৰে পৰা ক্ৰমাৎ বৃদ্ধি পাইছে এনে সাম্প্ৰদায়িক ঘটনা প্ৰৱাহ। আৰু তেওঁ লগতে সাংবাদিকৰ আগত আজি মন্তব্য কৰে যে মিয়া মিউজিয়াম স্থাপনৰ লগত জড়িত একাংশ বা মিয়া মিউজিয়ামৰ একাংশ উদ্যোক্তা বিজেপিৰেই উদ্যোক্তা, অৰ্থাৎ মিয়া মিউজিয়াম স্থাপনৰ সৈতে পৰোক্ষভাৱে হ'লেও জড়িত হৈ আছে বিজেপি। এনেদৰে এতিয়া সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিছে সাংসদ অজিত কুমাৰ ভূঞাই আৰু কৈছে যে মিয়া মিউজিয়ামৰ দৰে সকলো প্ৰসংগ প্ৰতিটো ৰাজনৈতিক দলে নিজৰ নিজৰ উদ্দেশ্যত ব্যৱহাৰ কৰি আহিছে। আৰু আজি নগাঁও ৰহাত অনুষ্ঠিত এখন কৃষক সভাত অংশ লৈ সাংসদ অজিত কুমাৰ ভূঞাই মিয়া মিউজিয়ামৰ প্ৰসংগ সন্দৰ্ভত, মিয়া মিউজিয়ামৰ বিতৰ্ক সন্দৰ্ভত মন্তব্য কৰে। এনেদৰে আগবঢ়াইছোঁ অজিত কুমাৰ ভূঞাৰ মন্তব্য, শুনক কি কৈছিল মিয়া মিউজিয়াম প্ৰসংগত অজিত কুমাৰ ভূঞাই। কিন্তু তৎক্ষণাত মুখ্যমন্ত্ৰীয়ে তাক হাতত লৈ ল'লে, লৈ পেলাই এতিয়া ব্যৱহাৰ কৰিলে। আৰু মই ইমানেই ক'ম যে 24ৰ নিৰ্বাচনৰ আগতে আপোনালোকে অসমত এনেকুৱা ঘটনা বহুত দেখিব, এনেকুৱা ঘটনা বহুত হ'ব। অলৰেডি ইতিমধ্যে কৈছোঁৱেই, গুৱাহাটীত প্ৰতিক্ৰিয়া দিছোঁ। আৰু এইটো বিষয়ে যদি ভালকৈ ক'বলগীয়া হয় তেতিয়াহ'লে বহু সময় প্ৰয়োজন হ'ব, আপোনালোকৰ হাতত ইমান সময় নাথাকিব। কাৰণ কেলেই এই গোটেই কথাবোৰ খুব নিজৰ নিজৰ ৰাজনৈতিক উদ্দেশ্যত সকলোৱে ব্যৱহাৰ কৰা দেখা গৈছে। আৰু অসমত আজি কিছুদিনৰ পৰা সাম্প্ৰতিক সময়ত বিজেপিয়ে শাসন লোৱাৰ পিছত এনেধৰণৰ সাম্প্ৰদায়িক ঘটনাবোৰ বেছিকৈ ঘটিবলৈ ধৰিছে। আৰু দুইফালৰ যি মৌলবাদী শক্তি আছে, এফালেও আছে সেইফালেও আছে, বুজিয়ে পাইছে। গতিকে এওঁলোকে কি কৰে, এই ধৰণৰ কিছুমান বিষয় উলিয়ায় যিবোৰ বিষয় মানুহে পাহৰি পেলায় আৰু।